নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল জেবাছ কিচেনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা টমেটো চাটনি ৰেচিপি আনিছোঁ। অকণমান জ্বলা মিঠা লিখা লাগে খাবলৈ, খুব ভাল হয়। ট্ৰাই কৰি চাব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। মোৰ ভিডিঅ'টো যদি চাই ভাল লাগে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আহক তেন্তে আমি এতিয়া ৰেচিপিটো চাওঁ। এয়া মই বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ, অলপমান খিচমিচ লৈছোঁ, কাজু মই মাজেৰে দুফাল কৰিছোঁ, আৰু অকণমান নেমু ৰস আৰু খজুৰ কেইটামান মই মিহি মিহিকৈ কাটি লৈছোঁ। এয়া মই আধা কাপ চেনি লৈছোঁ, অকণমান হালধি, নিমখ এক চামুচ, অলপ জলকীয়া গুড়ি, পাঁচফোৰণ আৰু এটা শুকান জলকীয়া। বিলাহীটো মই এনেকৈ দেখুওৱা ধৰণে মই কাটি লৈছোঁ। অলপ মিহি মিহিকৈ কাটিব, তেতিয়া সোনকালে সিজি যায় আৰু খাবলৈও ভাল হয়। মই তিনিটা বিলাহী লৈছোঁ অকণ ডাঙৰ চাইজৰ, আৰু খজুৰটো মই এনেকুৱা দেখুৱা ধৰণে কাটি লৈছোঁ, মাজেৰে গুটিটো ওলোৱাই ল'ব, তাৰপিছত এনেকৈ মেলি কটাৰীখনে দীঘল দীঘলকৈ সৰু মিহি মিহিকৈ কাটি দিব। এতিয়া মই কেৰাহী এখন লৈছোঁ, তাতে তিনি চামুচমান জোখৰ মই মিঠাতেল দিছোঁ। তেলখিনি অলপ গৰম হওঁতেই মই তাত পাঁচফোৰণ দিছোঁ, এটা শুকান জলকীয়া, আৰু এক মিনিটমান মই এইখিনি ভাজিম। তেতিয়া পাঁচফোৰণৰ এটা বহুত ধুনীয়া গোন্ধ আহে খাবলৈ, তেতিয়া বেছি ভাল হয়। এতিয়া মই কাটি লোৱা বিলাহীখিনি দি দিছোঁ। ভালকৈ মিহলাই লৈছোঁ। অলপ সময় এনেকৈ খোলাকৈ ৰাখিব। এয়া ভাজি হৈ যোৱাৰ পিছত মই ইয়াত নিমখ দিছোঁ এক চামুচ, আৰু অকণমান হালধি গুড়ি আধা চামুচৰ সমান, আৰু আধা চামুচ মই জলকীয়া গুড়ি দিছোঁ। জলকীয়া গুড়িটো অপশ্যনেল হয়, যদি আপোনালোকে জ্বলা মিঠা খাই ভাল পায় তেতিয়া দিব পাৰে, আৰু যদি জ্বলা ভাল নাপায় তেন্তে নিদিলেও হ'ব। এতিয়া মই ঢাকনখন অলপ সময়ৰ কাৰণে মাৰি দিছোঁ সিজিবলৈ। এতিয়া মই সৰু চামুচেৰে এক চামুচ নেমু ৰস দিছোঁ, আকৌ মই ভালকৈ মিহলাই লৈছোঁ। আকৌ মই 4 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি দিছোঁ। এয়া চাওক, আমাৰ প্ৰায় হৈ গৈছে, বিলাহীটো ধুনীয়াকৈ সিজি গ'ল। এতিয়া মই ইয়াতে আধা কাপ চেনি দিছোঁ। মই তিনিটা বিলাহীত আধা কাপ চেনি দিছোঁ, আপোনালোকে নিজৰ জোখত দিব, কিন্তু বহুত বেছি কম নিদিব, ভাল নালাগিব। চেনিখিনি গলি যোৱাৰ পিছত মই ইয়াতে কাজুখিনি দি দিছোঁ। দিছে, চেনিখিনি ধুনীয়াকৈ পাক লৈছে। চেনিটো যিমান গেছত আপোনালোকে এনেকৈ লৰাই থাকিব সিমান মানে কেৰামেলাইজড হয় আৰু ডাঠ হৈ আহি থাকে, আৰু বিলাহী ৰংটো বহুত ধুনীয়াকৈ ওলায়। দেখিছে, কালাৰটো বহুত ধুনীয়া হৈ আহিছে। এতিয়া মই ইয়াত কাটি লোৱা খজুৰখিনি দি দিছোঁ আৰু খিচমিচ কেইটামান দিছোঁ। খজুৰৰ এটা বহুত ধুনীয়া ফ্লেভাৰ আহে এই চাটনিটোত, ট্ৰাই কৰি চাব। এয়া চাওক, প্ৰায় আমাৰ হৈ গৈছে, ধুনীয়াকৈ সিজি গ'ল আৰু অলপ ডাঠো হৈ গ'ল। বহুত বেছি ডাঠ নকৰিব, কাৰণ ঠাণ্ডা হোৱাৰ পিছতো অলপ ডাঠ হয়, ইমানটো ডাঠ কৰাকৈ ৰাখিব দেখুৱা ধৰণে। এয়া মই এতিয়া গেছটো অফ কৰি দিলোঁ। এতিয়া আমাৰ টমেটো চাটনি ৰেচিপিটো হৈ গ'ল। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। এই ৰেচিপিটো আপোনালোকে পুৰি বা ৰুটিৰ লগত ট্ৰাই কৰি চাব পাৰে, বহুত ভাল লাগে খাবলৈ। আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ, আৰু মোক কমেণ্ট ছেকশ্যনত খালি জনাব নাপাহৰিব।